নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আজি আমি আৰম্ভ কৰিম অসম পুলিচ এ বি ইউ বি ফৰেষ্ট গাৰ্ড সকলো ধৰণৰ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্ন। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? উত্তৰ দৈনিক বাতৰি। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি? অসমীয়া ভাষাৰ ব্যাকৰণ, প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম অসমীয়া ভাষাৰ ব্যাকৰণ। প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম কি? উত্তৰ যাত্ৰিকৰ যাত্ৰা, প্ৰথম অসমীয়া অনুদিত গ্ৰন্থখনৰ নাম যাত্ৰিকৰ যাত্ৰা। ইয়াৰ পিছৰ প্ৰশ্ন, ব্ৰিটিছ চৰকাৰৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথম অসমীয়াজনৰ নাম কি? ছাৰ ছৈয়দ চাহদুল্লাহ। ব্ৰিটিছ চৰকাৰৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথম অসমীয়াজনৰ নাম ছাৰ ছৈয়দ চাহদুল্লাহ। অসমৰ প্ৰথম প্ৰশিক্ষণপ্ৰাপ্ত বিমান চালক কোন আছিল? অসমৰ প্ৰথম প্ৰশিক্ষণপ্ৰাপ্ত বিমান চালক মহানন্দ দাস। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ প্ৰথম বাতৰি কাকত অৰুণোদয় প্ৰতিষ্ঠাপক সম্পাদক কোন আছিল? উত্তৰ নাথান ব্ৰাউন। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটখনৰ নাম কি? ৰুক্মিণী হৰণ, প্ৰথম ৰেকৰ্ডিং কৰা অসমীয়া নাটখনৰ নাম ৰুক্মিণী হৰণ। নেক্সট, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ পাৰ্বতী কুমাৰ গোস্বামী, উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথম অসমীয়া পাৰ্বতী কুমাৰ গোস্বামী। সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তিগৰাকীৰ নাম কি? যতীন্দ্ৰ নাথ দুৱৰা, সাহিত্য একাডেমী বঁটা বিজয়ী প্ৰথম অসমীয়া ব্যক্তিগৰাকীৰ নাম যতীন্দ্ৰ নাথ দুৱৰা। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট কৰিব। প্ৰথম অসমীয়া পুৰুষ আই এ এছ বিষয়াজনৰ নাম কি? অচ্যুত শইকীয়া, প্ৰথম অসমীয়া পুৰুষ আই এ এছ বিষয়াজনৰ নাম অচ্যুত শইকীয়া। ইয়াৰ পিছৰ প্ৰশ্ন, এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ ভোগেশ্বৰ বৰুৱা, এছিয়ান গেমছত সোণৰ পদক বিজয়ী প্ৰথম অসমীয়া হ'ল ভোগেশ্বৰ বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্ন, জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়াজনৰ নাম কি? উত্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, কিহৰ কাৰণে পাইছিল? মৃত্যুঞ্জয়ৰ কাৰণে জ্ঞানপীঠ বঁটা পাইছিল। ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়াজনৰ নাম কি? ডক্টৰ ফকৰুদ্দিন আলী আহমেদ, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হোৱা প্ৰথম অসমীয়াজনৰ নাম ফকৰুদ্দিন আলী আহমেদ। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম অসমীয়া স্নাতক আৰু আই চি এছ বিষয়াজনৰ নাম কি? উত্তৰ আনন্দৰাম বৰুৱা, প্ৰথম অসমীয়া স্নাতক আৰু আই চি এছ বিষয়াজনৰ নাম আনন্দৰাম বৰুৱা। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ কোন? উত্তৰ এইচ জে কেনিয়া, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ এইচ জে কেনিয়া। প্ৰথম বিশ্বৰ প্ৰথম মহিলা মহাকাশচাৰী কোন? উত্তৰ ভেলেণ্টিনা টেৰেস্কোভা। ভাৰতৰ প্ৰথম মহাকাশচাৰী কোন? ৰাকেশ শৰ্মা, ভাৰতৰ প্ৰথম মহাকাশচাৰী হ'ল ৰাকেশ শৰ্মা। ফ্ৰেণ্ডছ, ভিডিঅ'টো যদি চাই ভাল পাইছে কমেণ্ট কৰিব, লাইক কৰিব। প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল? ঊনৈছশ চৈধ্য চনত প্ৰথম বিশ্বযুদ্ধ হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, সৰ্বপ্ৰথম
কোন দেশত কিতাপ ছপা কৰা হৈছিল? চীন দেশত, চীন দেশত প্ৰথমে কিতাপ ছপা কৰা হৈছিল। নেক্সট, ভাৰতত কেতিয়া প্ৰথম টেষ্ট টিউব বেবী জন্ম দিয়া হয়? উত্তৰ, 1986 চনৰ 6 আগষ্টত। ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন? শ্ৰী ৰাজা গোপালাচাৰী। ভাৰত ৰত্ন লাভ কৰা প্ৰথমগৰাকী ব্যক্তি শ্ৰী ৰাজা গোপালাচাৰী। ভাৰতৰ প্ৰথম ডাকঘৰ কোন ঠাইত বনোৱা হৈছিল? কলকাতা। ভাৰতৰ প্ৰথম ডাকঘৰ বনোৱা হৈছিল ক'ত? কলকাতাত প্ৰথমে ডাকঘৰ বনোৱা হৈছিল। ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব।